নমস্কাৰ মই ডক্টৰ জ্যোতি চমুৱা শিশুসকলক সময়মতে ভেকচিন কিয় দিব লাগে এই বিষয়ে জানোৱা হওক আমাৰ যেতিয়া শিশু এটা জন্ম হয় জন্ম হোৱাৰ লগে লগে হস্পিটেলত আমাৰ যিখিনি আমাৰ হস্পিটেল ষ্টাফ থাকে তেওঁলোকে যেতিয়া ডিচাৰ্জ হয় শিশুটোৰ ঘৰলৈ আহিবলৈ দিয়ে তেতিয়া এখন ভেকচিনৰ কাৰ্ড দিয়ে সেই ভেকচিনৰ কাৰ্ডত উল্লেখ থাকে কেতিয়া কি ভেকচিন ল'ব লাগে অৰ্থাৎ কিমান বয়সত কোনটো ভেকচিন ল'ব লাগে সকলোখিনি ভালদৰে লিখা থাকে এইখিনি কিয় পোৱা যায় আৰু বাৰে বাৰে আমাক ডক্টৰেই হওক বা ষ্টাফেই হওক কিয় for oh তাৰ প্ৰধান কাৰণটো হ'ল যে এটা নিৰ্দিষ্ট ভেকচিন এটা নিৰ্দিষ্ট সময় দিয়াৰ মেইন কাৰণটো হ'ল এটা নিৰ্দিষ্ট ভেকচিনে এটা নিৰ্দিষ্ট বয়সৰ সময়সীমাৰ ভিতৰতহে এজন শিশুৰ দেহত ভালদৰে ইফেক্টিভভাৱে কাম কৰিব পাৰে আৰু এটা নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত অৰ্থাৎ নিৰ্দিষ্ট বয়সত ল'লেহে সেই ভেকচিনটোৱে সেই নিৰ্দিষ্ট বেমাৰটোক প্ৰতিৰোধ কৰিবলৈ সক্ষম হ'ব পাৰে গতিকে যিহেতু আমি ভেকচিন লওঁ নিৰ্দিষ্ট কিছুমান বেমাৰ প্ৰতিৰোধ কৰিবৰ কাৰণে সেই ভেকচিনটো যদি আমি সময়মতে ল'ব নোৱাৰোঁ নোৱাৰোঁ তেতিয়াহ'লে সেই ভেকচিনটোৱে যিটো বেমাৰ আমি প্ৰতিৰোধ কৰিব বুলি ভৱিষ্যতে ভাবিম সেই বেমাৰটোক ভালদৰে প্ৰতিৰোধ কৰিবলৈ হয়তো সক্ষম নহ'বও পাৰে গতিকে ভেকচিন সময়মতে ল'ব আৰু ভেকচিন লোৱাৰ সময়ত যদি কিবা জ্বৰ কাহ চৰ্দি থাকে বা বেলেগ কিবা চিৰিয়াছ কিবা ইলনেছ থাকে অৰ্থাৎ বেমাৰ থাকে তেতিয়াহ'লে চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰিব সেইমতে নেক্সট ভেকচিনৰ আপোনালোকে টাইম চিৰিয়েলটো বনাই ল'ব আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে ইনফৰ্মেটিভ হ'ল এনেকুৱা ভিডিঅ' আপোনালোকক মই মাজে মাজে শ্বেয়াৰ কৰি থাকিম যদি আপোনালোকৰ ভিডিঅ' ভাল লাগে এনেকুৱা ধৰণৰ সকলো লগত শ্বেয়াৰ কৰিব লগতে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে যদি ভিডিঅ'টো আপোনালোকে ফেচবুক পেজত চাই আছে তেতিয়াহ'লে এই ফেচবুক পেজটো ফ'ল' কৰি দিব আহি লৈ আহিছোঁ থেংক ইউ ফৰ ৱাটিং